নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে চাগে, আৰু আশা কৰোঁ আপোনালোকৰ খবৰ খাতি ভালেই হ'ব লাগে। পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ এটা অন্য ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক মই লোকেল কুকুৰা নাইবা অন্য প্ৰজাতিৰ কুকুৰা যেতিয়া আমি ফাৰ্ম কৰি থাকিম, এই ফাৰ্মৰ সময়ছোৱাত, ফাৰ্ম কৰি থকা সময়ছোৱাত বিভিন্ন ধৰণৰ বেমাৰে কুকুৰাবোৰক দেখা দিয়ে, আৰু এই বিভিন্ন ধৰণৰ বেমাৰৰ ভিতৰত মই এটা বেমাৰৰ বিষয়ে আজি আলোচনা কৰিব বিচাৰিছোঁ। সেই বেমাৰটো হৈছে IBD অৰ্থাৎ গামবোৰো বুলিও কোৱা হয়। আৰু এই বেমাৰটো কিয় হয় আৰু লক্ষণবিলাক কেনেকুৱা, কাৰণ কি, আৰু ট্ৰিটমেণ্ট আমি কি ল'লে মৰ্টেলিটি পাৰ্চেণ্টেজ সোনকালে কমি আহিব আৰু সোনকালে সুস্থ হৈ পৰিব, আজি ইয়াৰ ভিত্তিত মই আপোনালোকক মোৰ অভিজ্ঞতাৰ ফালৰ পৰা অলপমান কথা ক'ব বিচাৰিছোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আপোনালোকে নিশ্চয় এই কথাখিনি বুজিব পাৰিব আৰু আপোনালোকে নিজৰ কুকুৰাবোৰক এই বেমাৰৰ পৰা সুন্দৰকৈ বচাব পাৰিব। বন্ধু বান্ধৱীসকল, IBD ফুল অৰ্থটো হৈছে ইনফেকশ্যন বাৰ্চেল ডিজিজ, আৰু গামবৰু বুলিও কোৱা হয়। এই বেমাৰটো এবিধ ভাইৰাছৰ পৰা সংক্ৰমিত হয়। এই ভাইৰাছবিধৰ নাম হৈছে বিৰিনা ভাইৰাছ। আৰু মই প্ৰথমতে আপোনালোকক এই বেমাৰটোৰ কাৰণবিলাক ক'ব বিচাৰিছোঁ। প্ৰথম কাৰণটো হৈছে, যদিহে আপোনালোকে সময়মতে কুকুৰাবোৰক যদি ভেকচিনেশ্যন নকৰে, IBD ভেকচিনেশ্যন, তেনে ক্ষেত্ৰত আপোনালোকৰ ফাৰ্মত এই বেমাৰবিধে দেখা দিব পাৰে। আৰু দুই নম্বৰ কাৰণ হৈছে, যদি আপোনালোকে ফাৰ্মত বায়'ছিকিউৰিটি মানি নচলে আৰু যদি আপোনালোকে ফাৰ্মখন চাফ চিকুণ নকৰে, স্প্ৰে নকৰে, আৰু তাৰ ফলতো আপোনাৰ ফাৰ্মত IBD বেমাৰটো দেখা দিব পাৰে। তিনি নম্বৰ কাৰণ হৈছে, যদি আপোনালোকে বেলেগ ফাৰ্মৰ লগত যোগাযোগ ৰাখে, যেনে ধৰি লওক আপোনালোকে যদি বেলেগ এখন ফাৰ্মৰ পৰা বাচন বৰ্তন দানা এনেকুৱা ধৰণৰ যদি আপোনালোকে যোগাযোগ ৰাখে, তেনেহ'লে আপোনাৰ ফাৰ্মত এই বেমাৰবিধে দেখা দিব পাৰে। এতিয়া কথা হ'ল বন্ধু বান্ধৱীসকল, মই আপোনালোকক এতিয়া কওঁ যে এই বেমাৰটো হ'লে আপোনালোকে লক্ষণটো কেনেকুৱা ধৰণৰ দেখা পাব। প্ৰথম অৱস্থাত আপোনালোকে মন কৰিব, যেতিয়া IBD ইনফেকশ্যনটো ফাৰ্মত হৈ যাব চৰাইবিলাকৰ, লেটিনটো অলপমান বিজলুৱা নিচিনা হ'ব, বগা হ'ব, তেতিয়া আপোনালোকে লক্ষ্য কৰিব, চাব যে নিশ্চয় IBD হৈছে নেকি। আৰু চৰাইবিলাকে বিশেষকৈ IBD বেমাৰত অলপমান জোপোকা মাৰি থাকিব, মই আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ, জোপোকা মাৰি থাকিব, পাখিটো অলপমান তললৈ জাষ্ট নামিব, বেছি নানামে, নোমখিনি অকণমান খাৰা খাৰা হৈ থাকিব, আৰু চৰাইটোৱে দানা পানী খোৱা একেবাৰে বন্ধ কৰি দিব, আৰু চৰাইটো এজেগাত ৰখি থাকিব, আৰু যদি চৰাইখিনি আপোনালোকে খেদি দিয়ে, সেই চৰাইটো, যিটো চৰাই বেছিকৈ ইনফেকশ্যন হৈছে, সেই চৰাইটো যাব নিবিচাৰিব, আৰু চৰাইটো কঁপি থাকিব, তাৰপিছত ঠেংকেইটা অলপ পেৰালাইছিছ হ'ব, তাৰপিছত চৰাইটো মৃত্যু হ'ব। আপোনালোকে এটা কথা মন কৰিব, যেতিয়া ফাৰ্মত চৰাইবিলাকৰ ইমিউনিটি চিষ্টেমটো দুৰ্বল হৈ থাকে, ৰোগ প্ৰতিৰোধ ক্ষমতা যেতিয়া কমি থাকিব চৰাইবিলাকৰ, তেতিয়া IBD বেমাৰ বা যিকোনো ধৰণৰ বেমাৰে পটককৈ সংক্ৰমিত হয় মুৰ্গী বা যিকোনো ধৰণৰ কুকুৰাৰ ক্ষেত্ৰত। আপোনালোকে ইমিউনিটি চিষ্টেমটো ষ্ট্ৰং কৰি ৰাখিব লাগিব, সেইকাৰণে মাজে সময়ে ইমিউনিটি বুষ্টাৰ ইউজ কৰি থাকিব লাগে। আৰু প্ৰথম কথা, আপোনালোকে ভেকচিনেশ্যন সময়মতে কৰিবই, ভেকচিনেশ্যন নকৰিলে আপোনালোকৰ ফাৰ্মত এনে বেমাৰৰ দেখা দিব পাৰে। আৰু কেতিয়াবা কেতিয়াবা কিছুমান ফাৰ্মত IBD বেমাৰটো ভেকচিনেশ্যন কৰিলেও লাগি যায়, আৰু ই হৈছে ভাইৰাছজনিত বেমাৰ। আৰু কেতিয়াবা কি হয়, যদি আপোনালোকৰ ওচৰ ফাৰ্মখনত যদি IBD লাগিছে আৰু সেই ফাৰ্মখনত যদি কিছুমান মাখি আৰু মহৰ পৰাও এই বেমাৰটো বিয়পি যাব পাৰে, কাৰণ ভাইৰাছ মাখি আৰু মহৰ পৰাও বিয়পি যায়। গতিকে আপোনালোকে স্প্ৰেটো ফাৰ্মত কৰি ৰাখিব, পৰাপক্ষত 2-3 দিনৰ মূৰে মূৰে স্প্ৰে কৰিব, বায়'ছিকিউৰিটি ৰাখিব আৰু ভেকচিনেশ্যন কৰিব। এনে কৰিলে নিশ্চয় আপোনালোকৰ কুকুৰাবোৰৰ এই IBD বেমাৰ নালাগিব পাৰে। আৰু এতিয়া মই আপোনালোকক লক্ষণখিনি ক'লোঁ, আৰু লক্ষণটো কওঁতে মই এইখিনিতে আপোনালোকক কওঁ, যেতিয়া মৰ্টেলিটি হৈ যাব কুকুৰা পোৱালি বা ডাঙৰ কুকুৰা, চ' আপোনালোকে পষ্টমৰ্টম কৰিব লাগিব, পষ্টমৰ্টম কৰিলেহে আপোনালোকে সঠিকভাৱে IBD হৈছেনে নাই ধৰা পেলাব পাৰিব। পষ্টমৰ্টম কেনেকৈ কৰিব মই আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ আৰু মই ক'ব বিচাৰিছোঁ। পষ্টমৰ্টম কৰিবলৈ হ'লে প্ৰথমতে চৰাইটো ফালিব লাগিব, ফালোঁতে আপোনালোকে চৰাই টপিনাটোত, মানে চৰাই ঠেঙৰ যিটো টপিনা,
টপিনাটোত আপোনালোকে ছালটো এৰুৱাই পেলাই চাব, দেখিব যে তাত অলপ ৰঙা ৰঙা স্পট পৰিছে, আৰু তেতিয়া আপোনালোকে গম পাব যে নিশ্চয় কুকুৰাবোৰৰ IBD লাগিছে। আৰু কুকুৰাবোৰৰ লেটিন কৰাৰ পিছাইডে মানে ভিতৰ অংশত আপোনালোকে এটা অকণমান কুকুৰা দেখা পাব, সেইটো আপোনালোকে তাৰ পৰা উঠাই আনি ফালি চাব লাগিব। আৰু ফালি চালে ভিতৰত যেতিয়া আপোনালোকে বিজল বিজল পাব আৰু ৰঙা যদি স্পট পায়, তেতিয়া আপোনালোকে 100% গম পাব যে আপোনালোকৰ কুকুৰাখিনি IBD হৈ গৈছে। আৰু আপোনালোকে তৎক্ষণাত যিখিনি কুকুৰা IBD লাগি আপোনাৰ জুপুকা লাগি আছে, এক জেগাত ৰখি আছে, সেই চৰাইখিনি আপোনালোকে বেলেগ এডোখৰ আছুতীয়া জেগাত আনি ৰাখিব। আৰু সেই চৰাইখিনিকো আপোনালোকে মেডিচিন খুৱাব চেষ্টা কৰিব। এইখিনিতে মই কওঁ আপোনালোকক, সেই চৰাইখিনিক মেডিচিন এনেকৈ খুৱাব, এটা চিৰিঞ্জ ল'ব, চিৰিঞ্জত চিলাইনৰ পাইপ এটুকুৰা ল'ব, প্ৰায় আপোনাৰ 5 ইঞ্চিমান, আৰু সেই চিৰিঞ্জৰ সহায়ত আপোনালোকে সেই পাইপডাল চিৰিঞ্জৰ যিটো বেজীটো আপোনালোকে অঁতৰাই দিব, অঁতৰাই দি চিলাইনৰ পাইপটোকো সোমাই লৈ আপোনালোকে ডাইৰেক্ট চৰাইটোৰ মুখত ভিতৰলৈকে টোটলালৈকে নলীটো সোমাই দি, মানে চিলাইনৰ পাইপটো সোমাই দি আপোনালোকে তেনেকৈ ঔষধ খুৱাব পাৰিব। এতিয়া মই কৈছোঁ আপোনালোকে ট্ৰিটমেণ্ট কি ল'ব। ট্ৰিটমেণ্ট হিচাপে আপোনালোকে গেমনেক্স যিটো ইমিউনিটি দৰৱ আপোনালোকে ব্যৱহাৰ কৰিব লাগিব, সেইটো আপোনালোকে আনি ল'ব। মই আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ, সেই দৰৱটো আপোনালোকে 24 ঘণ্টা পানীত একেৰাহে খুৱাব লাগিব। কোনো কাৰণত আপোনালোকে প্লেন পানী ব্যৱহাৰ নকৰিব সেই গেমনেক্স দি থাকোঁতে। আৰু 24 ঘণ্টা দিয়াৰ পিছত আপোনালোকে লক্ষ্য কৰিব যে যেতিয়া কুকুৰাখিনিৰ ইমিউনিটি অলপমান ষ্ট্ৰং হ'ব, মানে ইমিউনিটি পাৱাৰ অলপ বাঢ়ি যাব, তেতিয়া যিবিলাক ভাইৰাছে কুকুৰাবোৰক আক্ৰমণ কৰিব বিচাৰে তেতিয়া পটককৈ মানে আক্ৰমণ কৰিব নোৱাৰে। আৰু 24 ঘণ্টাৰ পিছত আপোনালোকে মন কৰিব যে আপোনালোকৰ কুকুৰাখিনিৰ মৰ্টেলিটিৰ সংখ্যাটো কমি আহিব আৰু একেবাৰে নাইকিয়া হৈ যাব। তাৰপিছত আপোনালোকে এণ্টিবায়'টিক ইউজ কৰিব লাগিব। এণ্টিবায়'টিক আপোনালোকে, মই এটা ভাল এণ্টিবায়'টিক ব্যৱহাৰ কৰি আছোঁ আৰু খুবেই ৰিজাল্ট ভাল পাই আছোঁ, সেইটো হৈছে ৰেষ্ট্ৰিক এল। মই আগৰ ভিডিঅ'টো আপোনালোকক এণ্টিবায়'টিক ৰেষ্ট্ৰিক এলৰ বিষয়ে আপোনালোকক কওঁ। এই ৰেষ্ট্ৰিক এল এণ্টিবায়'টিকটো আপোনালোকে আনি ল'ব। ইয়াৰ দামটো বৰ্তমান দিনে দিনে বাঢ়ি গৈ আছে, এতিয়া বৰ্তমান সময়ত দাম 512 টকা প্ৰিণ্টেড লিখা আছে, 200 গ্ৰাম পেকেট। আপোনালোকে আনি ল'ব, আনি লৈ তাত লিখা থাকে কিমান দিব লাগে, আপোনালোকে সেই অনুপাতত চৰাইখিনিক ৰেষ্ট্ৰিকেলটো দি দিব, 3 দিন দিব। 3 দিন দিয়াৰ পিছত আকৌ 3 দিনৰ পিছত লিভাৰ ব্যৱহাৰ কৰিব। লিভাৰ ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে আকৌ ভিটামিন ব্যৱহাৰ কৰিব, আৰু এনেকৈ আপোনালোকৰ কুকুৰাখিনি ঠিক হৈ যাব। ছ' যেতিয়া আপোনালোকে এই বেমাৰটো ফাৰ্মত দেখা দিয়ে, কুইকলি আপোনালোকে স্প্ৰে কৰিব লাগিব। কাৰণ স্প্ৰে কৰাৰ ফলত কি হয়, যিবিলাক ভাইৰাছ মাটি বা ভুচি এনেকুৱা ধৰণত ৰখি থাকে, লেটিন কৰোঁতে কিছুমান ভাইৰাছ মাটিত পৰি যায়, ছ' সেইবিলাক ভাইৰাছ স্প্ৰে কৰাৰ ফলত ধ্বংস হৈ যাব। আৰু ইফালে মেডিচিন খোৱাৰ ফলত ইমিউনিটি যেতিয়া পাৱাৰ বাঢ়ি থাকিব, কুকুৰাখিনি মৰ্টেলিটি সংখ্যা কমিব, আৰু সিফালে যেতিয়া এণ্টিবায়'টিক খুৱাই দিয়া যাব, তেতিয়া ভিতৰত থকা যিবিলাক ভাইৰাছ সেইবিলাক মৰি যাব। আৰু তাৰপিছত লিভাৰ খোৱালে ভোক লাগিব আৰু আহাৰ খাব বিচাৰিব, আৰু আহাৰ খালে পানী খাব, পানী যেতিয়া খাব আপোনালোকে ভিটামিন দিব পানীত, তেতিয়া চৰাইখিনি সম্পূৰ্ণৰূপে সুস্থ হৈ উঠিব। ছ' বন্ধু বান্ধৱীসকল, আজি মই এই IBD অৰ্থাৎ কামবোৰৰ বেমাৰটোৰ বিষয়ে আপোনালোকক সকলো কথা ভাঙি পাতি ক'লোঁ, আৰু আশা কৰিলোঁ নিশ্চয় আপোনালোকৰ কুকুৰাবোৰৰ যদি IBD হৈও যায়, আপোনালোকে এনেধৰণে ট্ৰিটমেণ্ট ল'লে, এনেধৰণে আপোনালোকে পৰিচালনা কৰিলে আপোনালোকৰ কুকুৰাবোৰ নিশ্চয় সুস্থ হৈ পৰিব।